স্বাগতম জনাইছো আপোনাক আমাৰ এনসাপোৰ্টৰ আজিৰ এইটো ভিডিঅ' যদি আপুনি ইমান দিন এই বৰিং ৰেচন কাৰ্ডখন ব্যৱহাৰ কৰি আছিলে এতিয়াৰ পৰা আপুনি এনেকৈ ডিজিটেল ৰেচন কাৰ্ডখন ব্যৱহাৰ কৰিব পাৰিব আপুনি আপোনাৰ মোবাইলত এই ডিজিটেল ৰেচন কাৰ্ডখন ডাউনলোড কৰিব পাৰিব আপোনাৰ আৰু আপোনাৰ পৰিয়ালৰ সকলো সদস্যৰ নাম থকা মই আপোনাক কোনো লিষ্ট ডাউনলোড কৰি নেদেখাও মই আপোনাক আগতে কৈ আছো কোনো লিষ্ট ডাউনলোড কৰি নেদেখাও মই আপোনাক ডাইৰেক্ট ডিজিটেল ৰেচন কাৰ্ড ডাউনলোড কৰি দেখুৱাম আৰু আপুনি কেনেকৈ ডাউনলোড কৰিব পাৰিব সম্পূৰ্ণ প্ৰচেছটো মই আপোনাক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম ইয়াৰ বাবে আপুনি ভিডিঅ' সম্পূৰ্ণ শেষলৈকে চাই থাকিব ভাল পালে লাইক কৰিব যদি সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যদি আপুনি ফেসবুকত চাই আছে আপুনি আমাৰ পেজটো লাইক আৰু ফলো কৰিবলৈ নাপাহৰিব তেন্তে বলক আজি ভিডিঅ'লৈ আমি আগবাঢ়ো তো फ्रेंड्स ডিজিটেল ৰেচন কাৰ্ড ডাউনলোড কৰাৰ বাবে আপুনি আপোনাৰ মোবাইলত প্লে ষ্ট'ৰ ওপেন কৰিব আৰু মেটা ৰেচন নামৰ যেটো এপ আছে আপুনি এপটো ইনষ্টল কৰি আপুনি ওপেন কৰিব আৰু ইয়াৰ লিংক মই ভিডিঅ' ডেসক্ৰিপচনত দি দিছো এপটো ওপেন কৰাৰ পাছত এনেকৈ ইন্টাৰফেস শো কৰিব আপুনি অলপ সময় ওয়েট কৰিব ইয়াত আপুনি বেনিফিচিয়াৰিজ ইউজাৰ দেখিবলৈ পাব আপুনি ইয়াত এন্টাৰ ইউৰ আধাৰ নাম্বাৰ ইয়াত দিয়া আছে ইয়াত আপুনি আপোনাৰ নিজৰ আধাৰ কাৰ্ড নাম্বাৰ বা আপোনাৰ ফ্যামিলিৰ যিকোনো এজনৰ আপুনি ইয়াত আধাৰ কাৰ্ড নাম্বাৰ এন্টাৰ কৰিব তো ইয়াত মই আধাৰ কাৰ্ড নাম্বাৰ এন্টাৰ কৰি আছো আধাৰ কাৰ্ড নাম্বাৰ এন্টাৰ কৰাৰ পাছত তলৰ বক্সত যেটো ক্যাপচা কোড দিয়া আছে আপুনি ক্যাপচা কোডটো সেম টু সেম এন্টাৰ কৰিব ক্যাপচা কোড এন্টাৰ কৰাৰ পাছত আপুনি লগইন উইথ ওটিপি ত ক্লিক কৰিব লগইন উইথ ওটিপি ত ক্লিক কৰাৰ পাছত ওটিপি সেন্ড সাকসেসফুলি আপুনি ওকে ক্লিক কৰিব ওকে ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইলত এটা ওটিপি আহিব আপুনি ওটিপিটো এইটো বক্সত এন্টাৰ কৰিব লাগিব তো মই ওটিপিটো এন্টাৰ কৰি আছো ওটিপি এন্টাৰ কৰাৰ পাছত আপুনি ভেৰিফাইড ক্লিক কৰিব ভেৰিফাইড ক্লিক কৰাৰ পাছত সব ওটিপি ভেৰিফাইড সাকসেসফুলি এতিয়া আপুনি ওকে ক্লিক কৰিব ওকে ক্লিক কৰাৰ পাছত এটা পিন ক্ৰিয়েট কৰিবলৈ ক'ব আপুনি ক্ৰিয়েট নাও ক্লিক কৰিব আৰু ইয়াত আপুনি এটা পিন ক্ৰিয়েট কৰি ল'ব ইয়াত মই এটা পিন ক্ৰিয়েট কৰি আছো আপুনি এটা পিন ক্ৰিয়েট কৰিব আৰু আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পাছত ৰি-এন্টাৰ পিন ইয়াতো আপুনি সেম পিন এন্টাৰ কৰিব আৰু আপুনি ক্ৰিয়েট পিনত ক্লিক কৰিব আৰু আপুনি এতিয়া ওকেত ক্লিক কৰিব ওকেত ক্লিক কৰাৰ পাছত যদি নটিফিকেশন এক্সেস বা লোকেশন এক্সেস বিচাৰে আপুনি ইয়াত এলাউ কৰি দিব এলাউ কৰাৰ পাছত আপুনি স্কিপ কৰি দিব আৰু ইয়াত আপুনি ওপৰত দেখিবলৈ পাইছে যে আপোনাৰ ৰেচন কাৰ্ডখন ইয়াত ডিজিটেল ৰেচন কাৰ্ডখন ইয়াত আহি গৈছে ইয়াত যদি আপুনি এবাৰ ক্লিক কৰে বেক সাইডত আপোনাৰ পৰিয়ালৰ সকলো সদস্যৰ নাম সহ এই ডিজিটেল ৰেচন কাৰ্ডখন আপুনি এতিয়া কেনেকৈ ডাউনলোড কৰিব মই আপোনাক দেখাই আছো ইয়াত সব ডাউনলোডৰ আইকন দিয়া আছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ ডিজিটেল ৰেচন কাৰ্ডখন এনেকৈ ডাউনলোড হৈ যাব আপুনি এই কাৰ্ডখন পিভিসি কাৰ্ড বনাব পাৰে বা আপোনাৰ মোবাইলৰ পৰা আপুনি প্ৰিন্ট আউট ল'ব পাৰে তো আজি ভিডিঅ'টো ইমানখিনি আছিল ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ